আজি ঘৰত দেৰিলৈকে হ'লোঁ। যিহেতু আজি দেওবাৰ জোনাইত সাপ্তাহিক বজাৰ লাগে। ৰাতিপুৱাই ওলাই গ'লে খুব ধুনীয়াকৈ ভাড়া কেইটামান মাৰিব পাৰি, পেচেঞ্জাৰো পায়। কিন্তু তথাপিও আজি নগ'লোঁ, কাৰণ আজি এখন ই ৰিক্সাৰ সভা আছে। সভাখনলৈ যাবলৈ ওলাইছোঁ। এতিয়া উঠিয়েকে গা মূৰ ধুই ৰাতিপুৱাই গা মূৰ ধুই লৈ এতিয়া নিজৰ ই ৰিক্সাখন চাফ চিকুণত লাগি আছোঁ, চাফ চিকুণ কৰি আছোঁ। চাফ চিকুণ হোৱাৰ পাছতেই আমি ওলাই যাওঁ সভালৈ বুলি। আৰু সভাত কি হয় কি নহয় আজি সকলোখিনি আমি আপোনাসবক দেখাবলৈ চেষ্টা কৰিম। যিহেতু সভাত আমি উপস্থিত থাকিম, আপোনাসবেতো একো গম নাপাব। যিমান পাৰোঁ আপোনাসবক দেখাবলৈ তাকে চেষ্টা কৰিম। সকলোৱে চাই থাকিব। বৰ্তমান ৰিক্সাখন প্ৰায় চফা কৰি হৈ গৈছে। এতিয়া আমি যাত্ৰা কৰিব পৰা হৈছোঁ। তেন্তে পলম নকৰি বলক, আমি এতিয়া যাওঁ সভালৈ বুলি। লগতে আপোনাকো দেখাওঁ, এয়া আমি চাবি লগাই অন কৰিলোঁ। এতিয়া আমাৰ যাত্ৰা আৰম্ভ। আমি গৈ আছোঁ জোনাই হায়াৰ ছেকেণ্ডাৰী খেলপথাৰলৈ, তাত ই ৰিক্সা সভালৈ বুলি। গৈ আছোঁ এতিয়া, যিহেতু হায়াৰ ছেকেণ্ডাৰী ফিল্ডতে হ'ব মিটিংখন, এই ই ৰিক্সা সন্থাৰ মিটিং, তাকে এটেণ্ড কৰোঁগৈ যিহেতু নিজে এজন ই ৰিক্সা চালক। ৰাস্তাত এখনো নাই ই ৰিক্সা। আহি হায়াৰ ছেকেণ্ডেৰীত পাই গ'লোঁ। ইয়াত সকলো ৰিক্সা ৰখি আছে, সেইখিনি দেখা পায়। আমাৰ সেয়া আহি পোৱা দেৰি হৈ গ'ল। ইয়াত আহি দেখা পাইছোঁ যে ইমান ৰিক্সা, সকলো ৰিক্সা ওলাই আহি উপস্থিত হৈ গ'ল। এতিয়া আমিও আহি পাইছোঁহি। এতিয়া যাম সভাগৃহলৈ। পুনৰ অন্য এটি ভিডিঅ'লৈ আহিছোঁ। আজি আপোনালোকক দেখাম ই ৰিক্সা চালকসকলৰ কিছু দৃশ্য। আজি জোনাই ই ৰিক্সা চালকসকলৰ সাধাৰণ সভা এখন আছিলে। যিহেতু আমি নিজে এজন ই ৰিক্সা চালক, আমি নিজৰ ৰিক্সাখনৰ ওপৰতে বহিয়ে আছোঁ। সাধাৰণ সভাখন জোনাই উচ্চতৰ মাধ্যমিক খেলপথাৰত অনুষ্ঠিত হৈছিলে। তাত যিহেতু এটা মুৰংঘৰ আছে, মুৰংঘৰতে অনুষ্ঠিত হৈছিলে আৰু আমি উপস্থিত থাকি তাৰে কিছু দৃশ্য লৈছিলোঁ। আজি খুব ধুনীয়াকৈ ই ৰিক্সা চালকসকলৰ সভাখন হৈ যায়। ইমান ধুনীয়া এখন সভা হৈছে, ভাল লাগিলে। তেখেতলোকে বহুত ধুনীয়া ধুনীয়া পদক্ষেপ লৈছে। সমিতিখনকো খুব ধন্যবাদ জনাইছোঁ।
খুব ভাল লাগিলে তাকে দেখাই আছো, সকলে চাই থাকিব। আমি এতিয়া উপস্থিত জোনাই হায়াৰ ছেকেণ্ডাৰী খেলপথাৰত। যিহেতু খেলপথাৰত আজি জোনাই ই ৰিক্সা সন্থাৰ যিহেতু সাধাৰণ পৰিষদ আছিলে, সাধাৰণ পৰিষদখনৰ কাৰণে আমি ইয়ালৈ আহিছিলোঁ। যিহেতু আমি এজন নিজে ই ৰিক্সা চালক, খুব সুন্দৰভাৱে হৈ আছে আজি হিচাপ পৰীক্ষকৰ পৰা ধৰি গোটেইখিনি কাম কাজ, তাতে ৰিক্সা যি পঞ্জীয়ন পঞ্জীয়নৰ বিষয়ত আলোচনা হ'ল, খুব ধুনীয়া হৈছে। জয়দেউতে মই আজি প্ৰস্তাৱ আকাৰে যিটো কাম কৰি গৈ আছে কোনোভাৱে সুদৃঢ়ীকৰণ হৈছে আৰু ইয়াত আভাস নাই বুলি মই ভাবোঁ। হয় সঁচা কথা, কাৰণ পঞ্জীয়নৰ ক্ষেত্ৰত যিসকল ব্যক্তিয়ে মন্তব্য দি গৈছে বৰ ধুনীয়া মন্তব্য দিছে, আৰু কাৰণ কিয়নো মই কিয় দিব পাৰিছোঁ প্ৰতিটো কাৰ্যসূচীৰ ক্ষেত্ৰত তন্নতন্নভাৱে কিয় যুক্তি দিব পাৰিছে। এটাই কথা যে প্ৰতিজন জোনাই এই ৰিক্সা ইউনিয়নৰ ভিতৰত প্ৰতিজন ব্যক্তিয়ে কোৱালিফাইড, আৰু ধৈৰ্য্যৰ শক্তি আৰু জ্ঞানৰ শক্তি আৰু সমাজ। এফালে এতিয়া মোৰ ঘৰত সভা চলি আছে, তাৰপৰা আন চাইডে আমি অকণমান ওলাই আহিছোঁ খেলপথাৰখনৰ চাৰিওফালে এটা দৃশ্য ল'ম বুলি। আৰু ৰিক্সা যি ই ৰিক্সাসমূহ ৰখি আছে তাৰে কিছু দৃশ্য লয় আপোনালোকক দেখাম বুলিয়েই আমি অকণমান ওলাই আহিছোঁ আৰু দেখাই আছোঁ। এয়া চাওক চাৰিওফালে, আমি সম্পূৰ্ণ এপাক কেমেৰাটো ঘূৰাই দিছোঁ চাৰিওদিশত। আজি সম্পূৰ্ণ ৰিক্সা খেলপথাৰত উপস্থিত। জোনাই ই ৰিক্সা চালকৰ যিখন সাধাৰণ সভা, সভাখন খুব সুন্দৰভাৱে হৈ যোৱাৰ কাৰণে খুব আনন্দিত, কাৰণ আমি আগতেও এনেকৈ পোৱা নাছিলোঁ। যিহেতু হ'ব লাগে এটা অনুষ্ঠান, যিকোনো অনুষ্ঠান হ'লে মানে তাৰ কিছুমান কাৰ্য বিৱৰণী বা কাৰ্যকালত কি কি সকলো তথ্য পাব লাগে, সেইকাৰণে আমাৰ ভাল লাগিলে। আজি খুব ধুনীয়া লাগিছে, মই ফূৰ্তি। আৰু আমাৰ মাজত এতিয়া আকৌ আছে এইফালে বৰাদা, বৰাদা ওচৰলৈ যাওঁ। বৰাদাৰ পৰা দুৱাষাৰমান বৰাদা, আজি যে আপুনি যে গ্ৰহণ কৰি সৰ্বপ্ৰথমে এই আপুনি যে অনুষ্ঠান বা ইমান ধুনীয়াকৈ চলাই নিলা, আপুনি যিহেতু এটা কাৰ্যকাল পালে, কাৰ্যকালত মানে এবাৰ আপুনি সচিব হিচাপে আছে জোনাই ই ৰিক্সা সন্থা সচিব, গতিকে আপুনি যে অনুষ্ঠানখন ইমান ধুনীয়াকৈ চলালে তাৰ বিষয়ে মানে দুৱাষাৰমান জনায়, আপুনি কি কি আৰু আগন্তুক দিনত কিবা ভাবি থৈছে নেকি আমাৰ লগতে ৰাইজকো জনাওঁ বুলি হৈছে, তাকে কওকচোন। ভাবিছোঁ মানে কথাটো এনেকুৱা, মানুহক মৰমেৰে বুজালে বুজি পাবই এদিন। আৰু কথাটো হ'লে কথাটো হ'ল কি, আপোনাৰ বনৰীয়া জন্তু এটাকো যদি আপুনি মৰমেৰে বুজোৱা হয় সি ঘৰচীয়া হ'বলৈ বাধ্য হয়। হয় হয়, আজি সুদীৰ্ঘ 10 বছৰে আমাৰ ৰিক্সা ইউনিয়ন চলি গ'ল, কিন্তু ৰিক্সা ইউনিয়নৰ কোনো আপোনাৰ নীতি নিয়ম আইন কানুন কোনো মানি চলা নাছিলে। কিন্তু আমি কি কি হ'ল, যোৱা 2023 চনৰ পহিলাতে আমি কমিটি, আগৰ পুৰণা কমিটিখন ভংগ কৰি নতুন কমিটি গঠন কৰিলোঁ। আৰু সেই নতুন কমিটি ভংগ গঠন কৰাৰ পিছতে আমি এটা সিদ্ধান্ত লৈছিলোঁ কি, আমি জোনাই যিসকল ই ৰিক্সা চালক আছে তেখেতলোকক ৰিক্সা চলোৱাৰ নিয়ম নীতি নিয়ম আইন কানুন সকলো এবাৰ এদিনলৈ শিক্ষা দিম। আৰু যিটো আমাৰ ই ৰিক্সা সংগঠন আছে বা সন্থা আছে আমাৰ, সেই সন্থাটোক আমি পঞ্জীয়ন কৰাম। আৰু বিনা পঞ্জীয়ন নহ'লে আমাৰ কি অসুবিধা হয়, আমি আজি আইনৰ পৰা সুবিধা ল'লেতো সম্ভৱ নহয়, বা কিবা এটা ভুল দেখিছোঁ তাক আমি মাত মাতিবলৈ যাব নোৱাৰিম। আৰু সেইকাৰণে বৰ্তমান পঞ্জীয়নৰ ক্ষেত্ৰত আগবাঢ়ি গৈ আছোঁ, সেই ক্ষেত্ৰত আপোনালোকৰ সহায় সহযোগিতা লাগিব আৰু ভৱিষ্যতে সহায় সহযোগিতা পাম বুলি আশা ৰাখিলোঁ। হয়, খুব সুন্দৰ লাগিলে। আৰু হেৰি, যিহেতু এতিয়া আমাৰ পঞ্জীয়ন হ'বই, পঞ্জীয়ন হোৱাৰ পিছত আৰু কিবা ধৰক জোনাইত ই ৰিক্সা সন্থাই অন্য সামাজিক কাম কিবা কৰিম বুলি ভাবিছে নেকি? হয়, যেতিয়া নেকি আমাৰ ই ৰিক্সাৰ পঞ্জীয়ন হৈ যাব তাৰপিছত আমি বিশেষভাৱে কিছুমান কাম হাতত ল'ম বুলি ভাবিছোঁ। সেইবোৰ হৈছে ধৰক এতিয়া জোনাইখন হ'ল বা ধেমাজি ডিষ্ট্ৰিক্টখন এখন বানপানী জেগা এলেকা, হয়তো বানপানীৰ সময়ত আমি কোনোবা সময়ত আপোনাৰ ৰিলিফ দিয়াৰ ব্যৱস্থা কৰিম, বা কোনোবা সময়ত কিবা খানা দিয়াৰ ব্যৱস্থা কৰিম, বা কাৰোবাক উদ্ধাৰ কৰাৰ ব্যৱস্থা যিমানখিনি পাৰোঁ চেষ্টা কৰিম, বা কাৰোবাৰ বোলে থাকিবলৈ অভাৱ হৈছে তেখেতলোকক এখন ত্ৰিপাল দিয়াৰ ব্যৱস্থা কৰিম, বা আমি নিজে নহ'লেও চৰকাৰৰ পৰা বা আমি নিজে 10 টকা 5 টকা আপোনাৰ কালেকশ্যন কৰি বা চৰকাৰৰ পৰা অনুদান হিচাপে বিচাৰি আমি তেখেতলোকক দিয়াৰ চেষ্টা কৰিম বুলি আশা কৰিছোঁ। খুব সুন্দৰ, ধন্যবাদ থাকিল আপোনালৈ। যিহেতু লাষ্টত একদম শেষত আপোনাকে, যিহেতু আপোনাৰ কাৰ্যকাল তাৰ যে কি সুন্দৰভাৱে 4 মাহতে যি হিচাপ দিব লাগে দিলে আৰু ৰাইজক যিখিনি ক'ব লাগে ক'লে খুব সুন্দৰ, তাৰ কাৰণে অশেষ অভিনন্দন আৰু ধন্যবাদ থাকিল। আগন্তুক দিনতো যাতে এনেকৈ পাওঁ।
কোনোবা রিক্সা চালকে যদি রিক্সা চলাই আছে তেখেতৰ পৰা উপযুক্ত শাস্তিমূলক ব্যৱস্থা গ্ৰহণ কৰিবলৈ ইয়াৰ অনুৰোধ জনোৱা হ'ল। যিসকলে নাই কৰা বা যিসকল ইয়াত উপস্থিত হোৱা নাই তেখেতলোকৰ ওপৰত এই সভাৰ জৰিয়তে এটা বিহিত ব্যৱস্থা লোৱা হ'ব। সেইটো পাৰ্চনেলি নহয়, প্ৰত্যেকজন সদস্যৰ একমত থাকিব লাগিব আৰু প্ৰত্যেকজন সদস্যৰ একমততহে কামটো হ'ব, বা আমি কমিটিখনৰ বাইজন সদস্য সেই কামটো কৰিব নাযাওঁ। দ্বিতীয় কথা, প্ৰত্যেকজন স্বাক্ষৰৰ বিপৰীতে প্ৰত্যেকে নিজে নিজৰ ই ৰিক্সা নাম্বাৰটো লিখি দিব, কিয়নো কোনখন ৰিক্সা অহা নাই, কোনখন ৰিক্সাৰ মালিক নাই ইয়াত, বা কোনে ইয়াত উপস্থিত নহ'লে তেখেতৰ ওপৰত বিহিত ব্যৱস্থা এটা গ্ৰহণ কৰিব পৰা হয়। সেই ব্যৱস্থাটো ল'লে বেয়া হ'ব নেকি, আপোনালোকে জনাই দিয়ক। ইমানতে ভিডিঅ'টো সমাপ্ত কৰিছোঁ। যিহেতু সভাখনো আদায় হ'ল, এতিয়া আমি সমূহা হৈছোঁ, ঘৰলৈ যাওঁগৈ। তো ভিডিঅ'টো ইমানতে এৰিলোঁ। বাই বাই।